অসমৰ নতুন ৰাজ্যপাল নিযুক্তি গুলাবচন কাটাৰিয়া হ'ব অসমৰ নতুন ৰাজ্যপাল বিজেপি নেতা কাটাৰিয়া ৰাজস্থানৰ গৃহমন্ত্ৰী আছিল সম্প্ৰতি ৰাজস্থানৰ বিৰোধী দলপতি কাটাৰিয়া ৰাজস্থানৰ আঠবাৰৰ বিধায়ক কাটাৰিয়া লোকসভাৰ সাংসদো আছিল কাটাৰিয়া বিদ্যালয়ৰ শিক্ষক হিচাপে তেওঁ কৰ্মজীৱন আৰম্ভ কৰিছিল তাৰ পিছতে জড়িত হৈ পৰিছিল ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘত নতুন ৰাজ্যপাল নিযুক্তি দিয়া হৈছে অসমত গুলাবচন কাটাৰিয়া হ'ব অসমৰ নতুন ৰাজ্যপাল বিজেপি নেতা কাটাৰিয়া ৰাজস্থানৰ গৃহমন্ত্ৰী আছিল সম্প্ৰতি ৰাজস্থানৰ বিৰোধী দলপতি কাটাৰিয়া ৰাজস্থানৰ আঠবাৰৰ বিধায়ক আছিল লোকসভাৰ সাংসদো আছিল কাটাৰিয়া বিদ্যালয়ৰ শিক্ষক হিচাপে আৰম্ভ কৰিছিল কৰ্মজীৱন তাৰ পিছতে জড়িত হৈ পৰিছিল ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ ফলে অৰুণাচল প্ৰদেশৰ নতুন